আমাৰ গাড়ী আহি পালে ফোন কৰিছিলে ইয়াক আৰু এটা ফেমিলি বহিলে বাচ্চা বহিলে এটা মই বহিম কেনেকুৱা লাগিছে বহি ভাল লাগিছে এখন মই আজি ফার্স্ট টাইম বহিছো লাইফত ফার্স্ট টাইম মাতু কেনেকুৱা লাগিছে আনকো গাড়ীখন সারকি নাই ন গাড়ী ভাল লাগিছে না সারকিং পাতি না মস্তি না হ্যালো ফ্রেন্ড মোর ইউটিউব চ্যানেল অনাতা ভিডিওলে স্বাগত আপনাদের মোর লগত নিশ্চয় দেখেছে ইয়া মোরজনী আছে আর মোর জানমনি কেনেকুৱা হল আমি এখন বিশেষ বাহনত উঠিছো মানে ইভি সেগমেন্টত জিও অটোত উঠিছো আজি আমি এই 7:30 বজাত গৈ আছো সুলিংগেন্ড লৈছো কিয় গৈ আছো সঁচাকৈ বাহনখনত বহি ইমান মস্তি লাগিছে আপোনালোকে যদি গুৱাহাটী চিটিত ক'ৰবাত ইফালে ইফালে ফুৰিবলৈ যায় এবাৰ জিঅ' অটো মহিন্দ্ৰা কোম্পানীত বুক কৰি যাবচোন ইমান কমফৰ্ট পাব যে আপোনালোকে উবেৰ বা অন্যান্য গাড়ী এৰিয়েই দিব এনেকুৱা অনুভৱ হ'ব লাগিছে এয়া আহি আহি আমি ছয়মাইল ব্ৰিজৰ ওচৰ পাইছোঁহি কি ধুনীয়া এক পৰিৱেশ সঁচাকৈ এই গাড়ীখনত ভালো লাগে ঘূৰি আৰু ৰাতিৰ গুৱাহাটীৰ এয়া পৰিৱেশ ছয়মাইল ব্ৰিজৰ তল পালোঁহি এতিয়া আমি জি এছ ৰোডেৰে পোনে পোনে গৈ আছোঁ ডাউন টাউন হস্পিটেলৰ ফাললৈ আৰু তাতে গৈ কিনে আপোনালোকক দেখুৱাই আছোঁ এয়া সন্মুখত হোটেল সুলিন গ্ৰেণ্ড আপোনালোকে দেখিছেনে এইখনে হয় আৰু ইয়াৰ সেইফালে পাৰ্টি চলি আছে এইখনতে আমি যাম এতিয়া মানে ইয়াত এটা বিবাহ পৰ্ব আছে আমাৰ এগৰাকী সন্মানীয় ইউটিউবাৰৰ ভাগিনৰ আৰু তেখেতে সেই সম্পৰ্কে আমাক ইউটিউবাৰ হিচাপে মাতিছিলে ইয়াৰ লিফ্ট আহিলে লিফ্টত এতিয়া আমি 3rd floorলৈকে যাম এয়া দেখিছে ফাইনেলি আমি লিফ্টত উঠিলোঁ আৰু লিফ্টেৰে এতিয়া গৈছোঁ 3rd floorলৈকে 3rd floorত গৈ সেই পৰ্বটো আপোনালোকক পোনে পোনে দেখুৱাই আছোঁ এয়া আহি আহি 3rd floor পালোঁহে এতিয়া আমি আহিছোঁ ইয়াতে এয়া সন্মুখত আমাৰ খুৰা ৰঞ্জন খুৰা আছে আৰু এয়া চব বনেই ধুনীয়াকৈ লগতে এয়া ফেমিলি এয়া চব এতিয়া আমি ভিতৰত প্ৰৱেশ কৰোঁহি এয়া ভিতৰত প্ৰৱেশ কৰিয়েই দেখিলোঁ এটা সুন্দৰ পৰিৱেশ মমি আমেদেও ভিডিঅ' কৰি আছে ইফালে খুৰাৰ লগত প্ৰৱেশ কৰিলোঁ ভিতৰৰ পৰিৱেশটো আপোনালোকক দেখক কাৰণ গুৱাহাটীৰ বিয়া আৰু গাঁৱৰ বিয়াৰ বহুতে পাৰ্থক্য থাকে যিহেতু চিটিৰ মানে ধৰক বিবাহ ভৱনত বিয়া হয় এয়া চব জাক জমকতা ৰাউণ্ড টেবুলত বহিছে মহিলাবিলাক বা অন্যান্য সদস্যবিলাকো বহিছে এতিয়া আমি অলপ চিনাকি পৰ্বই হৈ আছোঁ খুৰাই দেখুৱাই আছে এয়া খুৰী ইতিমধ্যে আপোনালোকে আগৰ ভিডিঅ'ত হয়তো দেখিছে অন্যান্য ফালে অকণমান চাই লওঁ এইয়া দৰাৰ দেউতাক আৰু এনেকুৱা বিভিন্ন পৰিৱেশেৰে সঁচাকৈ ভাল লাগিছে তাতে বহুত ভাল লাগিছে নিজে আৰু এইফালে মহিলাবিলাকক চাওক তেখেতসকলকো দেখুৱাইছে অলপ এয়া মোৰ অৰ্ডাংগিনী এতিয়া বহিব লৈছে সৰুজনী ছোৱালীৰ সৈতে বহিলেহি মই অৱশ্যে এতিয়া নবহোঁ অকণমান ঘূৰা ফুৰা কৰি পৰিৱেশটো ক্লিক কৰোঁ আৰু এয়া সন্মুখত মানুহ চাওক দৰা কইনাৰ আশীৰ্বাদ দিয়াৰ কাৰণে বহুতে গৈ আছে আমিও অকণমান দেৰিকৈ যাম খুৰাই কিবা এটা ইণ্ডিকেট কৰিছে যা হওক এতিয়া খুৰাই আমাক পৰিচয় কৰাই দিবহি এয়া তেখেতৰ ফেমিলিৰ মানে অৰ্ডাংগিনী খুৰাৰ ৰঞ্জন খুৰা তেখেতক চাগে ভিডিঅ'ত আগতো দেখিছে আমাৰ আৰু এইফালে এয়া অভ্যৰ্থনা কক্ষ মানুহ অহাৰ পিছত ইয়াত অকণমান বহি বহি ৰেষ্ট কৰিব কোনোবাই ফাষ্টফুড টাইপৰ বস্তু খাব জুচ খাব বা অন্যান্য যি যি বিচাৰে খাবলৈ ইয়াতে ৱেটাৰে ইতিমধ্যে এয়া বিলাই আছে এয়া কাপোৰ ভাল ভাল লাগিছে দৰা কইনাৰ ওচৰত সকলোৱে ফটো পজ দি আছে মই অকণমান দেৰিকৈ পজ দিম আৰু এয়া হ'ল দৰাৰ দেউতাক আৰু দৰাৰ দেউতাকক ইমান মানে চিনাকি ভাল লাগিলে এখেতেই হ'ল মেইন আৰু এখেতসকলৰ বিয়াতে আমি আহিছিলোঁ এই খুৰাই আমাক আমন্ত্ৰণ জনাইছিলে এখেতৰ ল'ৰাৰ বিয়াত আৰু এইফালে মমি আহমেদ ব্লগছে মানে চিনাকি কৰাইছে এয়া দৰাৰ মায়েক আৰু লগৰ যোনে হ'ল দৰাৰ মায়েকৰ শৈশৱকালৰ বান্ধৱী খুৰাই সেয়াই বৰ্ণনা কৰি আছে আৰু কিছুমান ভইচ আপোনালোকক শুনাব নোৱাৰিম ইয়াত মিউজিক চলি থকাৰ কাৰণে এতিয়া মই অলপ খাব ল'লোহি মানে মই নহয় ছোৱালীজনী লৈছিলোঁ তাৰ পৰা খাই আছোঁ এই ফেমিলিবোৰৰ আদেশ আৰু এইফালে চব কেক আজিকালি প্ৰায় বিয়াতে কেক কাটে ইতিমধ্যে আমি নাপালোঁ যদিও
ইয়া দেখিবলৈ পাইছো কিন্তু খাবলৈ এটা কথা মানিব লাগিব যে গাঁৱলীয়া সেই বিয়া আৰু চহৰৰ সেই মানে বিবাহ ভৱনৰ বিয়াৰ পাৰ্থক্য আছে কাৰণ বিবাহ ভৱনত ছেল্ফ চাৰ্ভিচ থাকে নিজৰ স্বইচ্ছাই যি মন যায় সেই খাব পাৰে কিন্তু গাঁৱলীয়া পৰিৱেশৰ মজা আকৌ বেলেগ কাৰণ তাত এটা সুকীয়া পৰিৱেশ পোৱা যায় আৰু ইয়াতে হ'ল ছেল্ফ চাৰ্ভিচ আৰু গাঁৱত মানুহবিলাকে যেতিয়া আগুৱাই আনে না এইটো দিয়া সেইটো দিয়া মানে ভাল লাগে আৰু এটা আঞ্জা এতিয়া ফাইনেলি আহি আমি সেই প্ৰৱেশ কৰিলোহি খোৱাস্থলীত এতিয়া আমি খাবলৈ ল'লোঁ এয়া চাওক সকলো প্ৰকাৰৰ আইটেম লোৱা বা খোৱা সম্ভৱ নহয় এয়া মমি আমি এইটো খাই আছে মোৰ অৰ্ডাঙ্গিনী আৰু সৰু ছোৱালীজনী সেয়ে মোৰ ল'লো প্লেটটো এয়া চাওক আপোনালোকক এতিয়া এফালৰ পৰা সেই আইটেমবিলাক দেখুৱাই গৈছোঁ চাওক কিমান আইটেম বনাইছে এইটো চালাড চিকেন তৰকা চালাড ইয়াৰ পিছতে আছে চাওক ৰাইতা মিক্স তাৰপিছতে আছে এছৰ্টেড ইণ্ডিয়ান ব্ৰেডছ হয় এছৰ্টেড এয়া ষ্টিম ব্ৰাইচ যিটো আমি সাধাৰণতে ভাত খাওঁ এইটো হ'ল কাশ্মীৰী পোলাও এয়া দেখিলে এয়া হ'ল ডাল তৰকা ডাল তৰকা হয় এইটো চব হণ্ডল চব শান্তি লাজেজ লাজেজ এইটো এইটো আছে মেথি মটৰ মলাই এইটো মেথি মটৰ মলাই এয়া দেখিছে এটা চব ফিছ কালাৰ ফিছ কালিয়া চিকেন কাছা আৰু এয়া আছিলে মটন আৰু ইয়াৰ পিছত আমাৰ অসমীয়া সমাজৰ পৰম্পৰা খানা খোৱাৰ পিছত মিঠাই খোৱা এয়া লালমোহন কি ধুনীয়াকৈ সজাই পৰা ৰাখে খোৱাহে কথা আৰু চব খোৱা হৈ গ'ল এতিয়া আমি ওলাই আছোঁ ভিতৰৰ পৰা খোৱাস্থলীৰ পৰা বাহিৰত গৈ থকা নিয়া পৰিৱেশ আৰু কিছুমান গৈ আছে ভিতৰলৈকে চাব চব খাই লৈ ওলাই আহিলোঁ এতিয়া ফেমিলিক বিচাৰিব লাগিব ক'ত আছে ক'ত আছে ক'ত আছে এইয়া ছোৱালীজনী পালোঁ বা আমাক ক'ত অঁ ইয়াতে বহি আছে বিচাৰি বিচাৰি হাবা ধৰি খালোঁ ইয়াত বহি আছে কেনেকুৱা লাগিলে বলা মজা লয় এয়া চব সন্মুখত বৰা কইনা এতিয়া আমি আহিছোঁ এখেতসকলক অলপ লগ কৰিম এখেতসকলক অলপ কথা পাতি মাহ পাম আৰু মই আমি ব্লগ চব ফোন কৰিছোঁ আৰু সেইফালে হ'ল আমাৰ খুৰা এয়াই হ'ল দৰা কইনা আপোনালোকৰ জীৱন সুখী হওক যুগ্ম জীৱন সুখী হওক সেই কামনাৰে লগ পালোঁ ভাল লাগিলে এখেতসকলে আছিলে দৰা কইনা গতিকে আপোনালোকক দেখুৱালোঁ দৰা মোৰ ভাগি নহয় মানে এটাই ভাগি আৰু সেইটো একমাত্ৰ ভাগি দিয়ে কাৰণে আহিলোঁ নাছিলোঁ তাৰ বিশেষকৈ মমী আহমেদ আমাৰ ঘৰলৈ গৈছে এই বছৰ জানুৱাৰী একদম ফাৰ্ষ্ট জানুৱাৰী দিনাখনে আমাৰ ঘৰলৈ গৈছে অন্ততঃ সেইকাৰণে মোৰ মনত আছে মাতিছিলোঁ এওঁলোকক আহিলে এখেতসকলৰ পৰা এতিয়া বৰ্তমান আমি বিদায় মাগিলোঁ আৰু আমি এতিয়া যামহে বেছি দেৰি নকৰোঁ আৰু মোৰ ফেমিলি এয়া দেখিলে অৰ্থাৎ অৰ্ডাঙ্গিনী আৰু খুৰা আছে মোৰ লগত খুৰাৰ লগত অকণমান এখেতে আমাক ইনভাইট কৰিছিলে গতিকে এখেতৰ পৰা এতিয়া বিদায় মাগিম আৰু খুৰাৰ ভাগিন বুলি ইতিমধ্যে আপোনালোকক কৈছোঁৱেই খুৰা শেষত কি ক'ব আৰু আপোনালোকক এটা আহ্বান জনালোঁ ৰঞ্জন খুৰা চেনেলটোলৈ ভিজিট কৰিব আপোনালোকে ভালদৰে ভিডিঅ'বিলাক চাব ভাল পাব আৰু এনেকৈ সদায় ছাপোৰ্ট দি থাকিবলৈ আশা কৰোঁ খুৰা এতিয়া কি কয় এতিয়া মানে মই মোৰ নিমন্ত্ৰণ ৰক্ষা কৰি এওঁলোক আহিলে সেইটোৱে মোৰ কাৰণে বহুত ভাল লাগিব খাই ভাল লাগিলে মানে ইয়াত যিমানখিনি মানুহ আছে এজ এ ইউটিউবাৰ এই ৰহমান আৰু মমী এওঁ দুয়োজনে আহিলে বহুত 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 ভাল লাগিলে সেইকাৰণে আহিলে ভাল লাগিলে ঠিক আছে আহিছোঁ দিয়া এয়া চব বিয়াবোৰ খাই লৈ এতিয়া আমি লিফ্টৰ পৰা লৈ গৈছোঁ কেনেকুৱা লাগিছে লিফ্টত ভাল লাগিছে মজা মজা এয়া এজনী কথা যোন দেখাম এয়া লিফ্টেৰে আমি তললৈকে গৈ আছোঁ আৰু মোৰ ছোৱালীজনীক এয়া চাওকচোন ওপৰৰ ফালে চাবলৈ আছে গ্ৰাউণ্ড ফ্লৰ এয়া চব বাহিৰৰ পৰিৱেশ দেখুৱাইছে অকণমান এই লিফ্টখনে নামি আহিলোঁ এতিয়া আমি বাহিৰত ওলাই অকলৈ গৈ আছোঁ আজিৰ বিয়াৰ পৰ্বটো ভিতৰৰ ফালৰ পৰা আপোনালোকক দেখুৱালোঁ এয়া চুলিন গ্ৰেণ্ডৰ পৰা আশা কৰোঁ আপোনালোকৰ ল'ৰা ছোৱালীৰ যদি এনেকুৱা বিবাহ ভৱনত বিবাহ পাতিবলগীয়া আছে তেন্তে এনেকুৱা ধৰণৰ যোগাযোগ কৰিব পাৰে চুলেন গ্ৰেণ্ডলৈকে একো নাই ভাল লাগিব আৰু পাৰিলে আমাকো মাতিব চেষ্টা কৰিব আমি আহি ভিডিঅ' বনাম নে কি কোৱা মাতো হা মাতো আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰি ইমানটা সামৰণি কৰিলোঁ জয় অসম।